শব্দৰে ভৰা মোৰ গানৰ কলম Hello friends, welcome back to my YouTube channel. तो फ्रेंड्स मैं আপনাদের সন্মুখত এটা আনবক্সিং ভিডিও লৈ আছো। তো फ्रेंड्स এই আনবক্সিং ভিডিওটো হৈছে এটা টেম্পারেচার কন্ট্রোলার, যেটি কন্ট্রোলার ইউজ কৰি এটা ইনকিউবেটর বনাব পাৰিব আপুনি। তো फ्रेंड्स আপনি এটা টেম্পারেচার বা কিছু বস্তু অনলাইন পৰা লোৱাৰ আগতে বহুত ডাউট ফিল কৰে কি এইটো বস্তুটো ভাল হ'ব না বেয়া হ'ব। সো আপোনাৰ কাৰণে মই এটা বেস কন্ট্রোলার আনিছো, যেটো কষ্টলি হ'ব, অলপ দামটো বেছি হ'ব, কিন্তু এইটো প্ৰডাক্টটো ভাল হ'ব। আপুনি 1 বছৰৰ কাৰণে ওয়ারেন্টি পাব ইয়াৰ। তো আনবক্সিং কৰি লৈছো। তাৰপিছত আপোনাক মই ইয়াৰ ফিচাৰ্ছ আৰু ইনষ্টলেশ্যনখিনি দেখাই দিম, কেনেকৈ আপুনি ইনষ্টল কৰিব আৰু আপুনি টেম্পাৰেচাৰটো কেনেকৈ মেইনটেইন কৰিব, ঠিক আছে। ফ্ৰেণ্ডছ, এইটো হৈছে Amicismart টেম্পাৰেচাৰ কণ্ট্ৰলাৰ। এইটো মডেল নম্বৰ হৈছে 1500W। फ्रेंड्स, आपने जो विचारे এটা যে এনেকুৱা টেম্পারেচার কন্ট্রোলার আপনি এটা অনলাইন পৰা অর্ডার কৰিব বিচাৰে, তেতিয়াহ'লে ভিডিও ডেসক্রিপশনত লিংক পাই যাব, তাৰ পৰা আপুনি পারচেজ কৰিব পাৰিব। আৰু নহ'লে আপুনি Amazon বা ফ্লিপকার্টত গৈ Amicismart টেম্পারেচার কন্ট্রোলার বুলি সার্চ কৰিলে তাত আহি যাব। তো फ्रेंड्स, এটা কথা হৈছে কি যে এনেকুৱা এটা প্ৰডাক্ট আছে, সেম প্ৰডাক্ট, কিন্তু সেইটো নহয়, অৰিজিনাল আৰু ডুপ্লিকেট আছে, তাৰ কপি আছে, ঠিক আছে। তো फ्रेंड्स, আপনি অর্ডার কৰাৰ আগতে ভালদৰে চাই ল'ব মডেল নম্বৰবিলাক আৰু ইয়াৰ ফিচার্স যিবিলাক আছে চাই ল'ব, ঠিক আছে। তো फ्रेंड्स, এটা দেখা হৈছে আপোনাক ইনষ্টলেশ্যনখিনি। প্ৰথমে দুটা ওয়্যার পাব, ব্ল্যাক আৰু রেড, ঠিক আছে। তো ব্ল্যাক আৰু রেড দুটা ওয়্যারটো হৈছে আপোনাৰ মেইন সাপ্লাই, যেটা আপোনাৰ মেইন লাইন পৰা আহিব, AC 220 ভোল্ট। তাৰপিছত নেক্সট আপুনি পাব এটা অপশন, যেটো হৈছে আপোনাৰ বাল্বৰ কানেকশ্যন, যেটো আপুনি বাল্ব লগাব পাৰে 60 ওয়াট বা 100 ওয়াটৰ। লগৰ পিছত আপোনাৰ এটা সেন্সর পাব, যেটা সেন্সর আপনি ইনকিউবেটৰৰ ভিতৰত দিব লাগিব। সেন্সরটো আপোনাৰ টেম্পারেচাৰটো মেইনটেইন কৰিব। তো फ्रेंड्स, এটা আপোনাক মই দেখাই দিছো আপুনি কেনেকৈ ইয়াৰ টেম্পারেচাৰটো সেট কৰিব। তো টেম্পারেচার সেট কৰাৰ কাৰণে আপুনি ইয়াতে লিখা আছে, তাৰ পৰা পঢ়ি ল'ব পাৰিব। আৰু যদি নপঢ়ে তেতিয়াহ'লে মই আপোনাক কৈ আছো যে আপুনি ইয়াৰ যেটো আপ বাটন যেটো আছে, ঠিক আছে, প্ৰথম যেটো আপ বাটন, সেই আপ বাটনটো আপুনি লং প্ৰেছ কৰিব, অলপ টাইম প্ৰেছ কৰি ৰাখি দিব। পাছত আপোনাৰ যেটো হাই টেম্পারেচার সেইটো ইন্ডিকেট হ'ব। ইন্ডিকেট হোৱাৰ লগে লগে তাৰ পৰা আপুনি টেম্পারেচাৰটো চেঞ্জ কৰি দিব। আৰু নেক্সট যেটো আছে আপোনাৰ লো ডাউন বাটন, সেই ডাউন বাটনটো আপুনি লং প্ৰেছ কৰিব। লং প্ৰেছ কৰাৰ লগে লগে আপোনাৰ লো যেটো টেম্পারেচার আছে, ঠিক আছে, সেই লো টেম্পারেচারটো আপুনি সেট কৰিব। সেট কৰাৰ লগে লগে যেতিয়া আপোনাৰ বক্সৰ ভিতৰত টেম্পারেচারটো আপ ডাউন হ'ব, ঠিক আছে, এই আপ টেম্পারেচাৰৰ লগত যেতিয়া যাব, তেতিয়া লাইটটো বন্ধ হ'ব আৰু লো অহাৰ লগে লগে আৰু লাইটটো পুনৰ আৰম্ভ হ'ব, ঠিক আছে। তো फ्रेंड्स, আজিলৈকে এইখিনি। যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব, আৰু কিবা কোৱেশ্চন থাকে, ঠিক আছে, আপোনাৰ যদি এতিয়াও কিবা ডাউট আছে তেতিয়াহ'লে মোৰ কমেণ্ট বক্সত আপুনি জনাই দিব, তাতে মই আপোনাক ৰিপ্লাই দি দিম। আৰু फ्रेंड्स, ইয়াৰ পাছত মই টেম্পারেচার কন্ট্রোলার ইউজ কৰি এটা ইনকিউবেটৰ বনাম। ইনকিউবেটৰ বনাই আপোনাক দেখুৱাম ইনষ্টলেশ্যন কেনেকৈ আপুনি ঘৰতে বহি এটা কণী উঠোৱা মেচিন বা ইনকিউবেটৰ বনাব পাৰিব।